মই একজিট প'ল চোৱা নাই মই নেতাসকলৰ বক্তব্যসমূহ চাইছোঁ মোদী ডাঙৰীয়াই হওক বা আমাৰ মুখ্যমন্ত্ৰীয়ে হওক এটা সময়ত কৈছিল যে মুছলমানৰ ভোট নালাগে বিজেপিক যদি কোনোবাই ভোট নিদিয়ে পাকিস্তান গুচি যাব লাগে আৰু এতিয়া তেওঁলোকে কেনেকৈ হাতে ভৰিয়ে ধৰি মানে কি কয় ধৰি ফুৰিছে সংখ্যালঘু ভোটৰ মোদী ডাঙৰীয়াই এটা সময়ততো গুজৰাটৰ আমি যিটো ছুপ্ৰিম কোৰ্টে ৰায় দিলে কিন্তু দুহেজাৰ দুই চনৰ পৰা যিখিনি ঘটনা গোধৰাকে আদি কৰি তাৰপিছত তেখেততো এবাৰো মাফ খোজা নাছিলে যি সময়ত গোৱাত হোৱা এটা ফিল্ম ফেষ্টিভেলত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেই সময়ত কৈছিল যে যিটো মানে ৰাজ কাৰ্য যেনেকৈ চলাব লাগে ৰাজকাৰ্য গুজৰাট চৰকাৰে চলোৱা নাই সেই কথাও কৈছিলে আৰু তাৰপিছত এতিয়া তেখেতসকলে মানে ঘৰত গীত খোৱা মনত পৰিছে আৰু আমাৰ মুখ্যমন্ত্ৰীও এতিয়া মানে অসমত তেখেতে সংখ্যালঘু অঞ্চলত নাযাওঁ বুলি কৈছিলে ভোট বিচাৰি তেওঁলোক ঘূৰি ফুৰিলে কিন্তু ঝাৰখণ্ডত গৈ পেলাই কৈছে যে অসমত এশ এক কোটি চল্লিছ লাখ বহিৰাগত আছে বুলি কৈছে তাত তেওঁ নিশ্চিতভাৱে হিন্দু বহিৰাগতো বুজাইছে অৰ্থাৎ আমি পূব পাকিস্তানৰ পৰা যিসকলে মানে ধৰ্মৰ ভিত্তিত যি সময়ত এটা অসুবিধা হৈছিলে সেইখিনি মানুহকো বুজাইছে আৰু স্ব ইচ্ছাৰে ভাৰতত থকা মানুহখিনিকো বুজাইছে সেই গতিকে তেওঁলোকৰ কথাবিলাকৰ পৰাই মই ধৰিছোঁ যে তেওঁলোকে যি ধৰণেৰে ভাবিছিল সেইটো হোৱা নাই মানে সোধ বোধ কৰোঁ বতাহ বেলেগ ধৰণৰ বৈছে সেইকাৰণে মুখ্যমন্ত্ৰীয়ে হওক বা প্ৰধানমন্ত্ৰীয়ে হওক মানে জিভালৰিছে